Apdclৰ ফালৰ পৰা আহিছে এটা নতুন আপডেট যদিহে আপুনি অহা 15 জুলাইৰ আগত আপোনাৰ ঘৰৰ বিদ্যুতৰ কনজিউমাৰ নম্বৰৰ লগত আপোনাৰ নাম কনজিউমাৰ নম্বৰৰ লগত মোবাইল নম্বৰ কনজিউমাৰ নম্বৰৰ লগত আধাৰ নম্বৰ যদি লিংক নকৰে তেনেহলে আপোনাৰ ঘৰত যি বিদ্যুতৰ সংযোগ হেয়া সাময়িকভাৱে বিচ্ছিন্ন হ'ব পাৰে এই নটিফিকেশন কিছুদিন আগত অসমৰ সকলো ধৰণৰ আগশাৰী পেপাৰত পাব্লিছ হৈ গৈছে তো গতিকে আজি মই এই ভিডিঅ'টিত আপুনি কেনেকৈ ঘৰতে বহি আপোনাৰ বিদ্যুতৰ কনজিউমাৰ নম্বৰৰ লগত মোবাইল নম্বৰ আৰু আধাৰ নম্বৰ লিংক কৰিব এই ভিডিঅ'টিত মই দেখুৱাম গতিকে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ নমস্কাৰ আপুনি চাইছে ডিজিটেল গুৰু যদিহে আপুনি আমাৰ এই ডিজিটেল গুৰু চেনেলটিৰ প্ৰথমবাৰৰ বাবে আহিছে তেনেহলে আমাৰ এই চেনেলটিৰ বাকি ভিডিঅ'বোৰ চাব আৰু যদি ভাল লাগে তেনেহলে সাবস্ক্ৰাইব কৰিব আজি মই এই ভিডিঅ'টিত আলোচনা কৰিম কেনেকৈ আপুনি ঘৰতে অতি সহজে আপোনাৰ বিদ্যুতৰ কনজিউমাৰ নম্বৰৰ লগত নাম আধাৰ নম্বৰ মোবাইল নম্বৰ কেনেদৰে লিংক কৰিব হেয়া মই এই ভিডিঅ'টিত দেখুৱাম যোৱা সপ্তাহত অসমৰ প্ৰায়বোৰ আগশাৰীৰ বাতৰি কাকতত এই সম্বন্ধে বাতৰি প্ৰকাশ পাইছে গতিকে আপুনি নিশ্চিত থাকক এই ভিডিঅ'টিত আপুনি A to Z সকলোখিনি জানিব পাৰিব লগতে বন্ধুসকল আপুনি যদি মোক কন্টাক্ট কৰিব বিচাৰে তেনেহলে আজিৰে পৰা আপুনি যদি ফেসবুক ব্যৱহাৰ কৰে তেনেহলে আমাৰ ফেসবুক যি পেজ ডিজিটেল গাইড এই পেজখন লাইক কৰিব তাত মই আমাৰ ইউটিউব চেনেলৰ বাকি ভিডিঅ' তাত গৈ মই আপলোড কৰোঁ আৰু যদি আপুনি মোক ডাইৰেক্ট যদি কিবা সুধিব বিচাৰে তেনেহলে আমাৰ এই ভিডিঅ'টিৰ ডেসক্ৰিপচনত মোৰ হোৱাটছআপ নম্বৰ দি দিম তাত আপুনি মোক হোৱাটছআপ কৰিব পাৰে আনহাতে আপুনি যদি টুইটাৰ ব্যৱহাৰ কৰে তেনেহলে মোক ফলো কৰিব পাৰে মোৰ টুইটাৰ হ্যান্ডেল হল ফজল হক আৰু তলফালে দেখিব ফজল হক 13 তো আজি মই এই ভিডিঅ'টিত যি আপোনালোকে দেখিছে থাম্বনেলত বিদ্যুতৰ কনজিউমাৰ নম্বৰৰ লগত আপোনাৰ নাম আপোনাৰ মোবাইল নম্বৰ আধাৰ নম্বৰ ইমেইল আইডি কেনেকৈ লিংক কৰিব এই সকলোবোৰ কথা A to Z মই দেখুৱাম গতিকে দেৰি নকৰি বলক ভিডিঅ'টি আৰম্ভ কৰোঁ আপোনাৰ ঘৰৰ বিদ্যুতৰ লাইনৰ বিলৰ কনজিউমাৰ নাম্বাৰটো নিজৰ মোবাইল বা আধাৰ কাৰ্ডৰ লগত লিংক কৰিবলৈ আপুনি মোবাইল বা কম্পিউটাৰ যদি ব্যৱহাৰ কৰে তেনেহলে এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু তাত আপুনি সাৰ্চ কৰিব apdcl.org মই এই লিংকটো মোৰ এই ভিডিঅ'টি ডেসক্ৰিপচনটো মই দি দিম আপুনি তাৰ পৰা গৈ এই পেজখন ডাইৰেক্ট আহিব পাৰিব ইয়াত আপুনি এই টাইপ কৰাৰ পিছত ডাইৰেক্ট আপুনি যিখন apdclৰ হোম পেজ আছে এই হোম পেজখনত এনেকৈ প্ৰৱেশ কৰিব ইয়াতে আপুনি অকমান হোম পেজখন পঢ়ি চাব পঢ়ি চোৱাৰ আপুনি বাওফালে দেখিব ইয়াতে আপডেট মোবাইল নম্বৰ ইয়াতে যদি আপুনি ল্যাপটপ ব্যৱহাৰ কৰে তেনেহলে আপোনাৰ সহজ হ'ব ইয়াতে আপোনাৰ লিখা আছে আপডেট মোবাইল নম্বৰ ইয়াতো আপুনি গৈ আপোনাৰ মোবাইল নম্বৰটো কনজিউমাৰ নম্বৰলৈ লিংক কৰিব পাৰিব নহলে আপুনি এটা কাম কৰিব আপুনি এই হোম পেজখন অকমান স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে আপুনি লেখা আছে কুইক লিংকস ইয়াত মানে আপোনাৰ যিবিলাক লিংক এই ইয়াতে কুইকলি ইয়াতে দিয়া আছে তো আপুনি এই কুইক লিংকৰ শেষৰ ফালে একেবাৰে শেষৰ ফালে ইয়াতে আপুনি পাব আপডেট কনজিউমাৰ মোবাইল নম্বৰ ইয়াতে নিউ বুলি লিখা আছে তাৰ মানে এটো নিউ কাৰণ এই যেটো নিৰ্দেশনা এই নিৰ্দেশনাটো বেছি দিন হোৱা নাই জাৰি হ'বলে তো আপুনি যেহেতু বৰ্তমান আপোনাৰ ঘৰৰ মোবাইল নম্বৰ আপোনাৰ বিদ্যুতৰ বিলৰ কনজিউমাৰ নম্বৰৰ লিংক কৰিব তাৰ কাৰণে আপুনি ইয়াতে আপডেট কনজিউমাৰ মোবাইল নম্বৰত ক্লিক কৰক ক্লিক কৰাৰ কিছু সময়ৰ পিছত আপোনাৰ ইয়াতে লিখা আছে মোবাইল নম্বৰ আপডেট ইয়াতে কনজিউমাৰ নম্বৰটো আপোনাৰ যেটো বিদ্যুতৰ বিলখন এটা কনজিউমাৰ নম্বৰ আছে সেই কনজিউমাৰ নম্বৰটো আপুনি চাই কেনে ধুনিয়াকৈ ইয়াতে আপুনি বহাই দিয়ক মই মোৰ ঘৰৰ কনজিউমাৰ নম্বৰটো বহাই দিছো ইয়াৰ পিছত আপুনি ইয়াতে আছে যে গোট ক্লিক কৰক ক্লিক কৰাৰ লগে লগে কিছু সময় যোৱাৰ পিছত আপোনাৰ অকমান এনেকৈ ওয়েট কৰিব ওয়েট কৰাৰ পিছত ইয়াতে আপোনাৰ লিখা আছে কনজিউমাৰ নাম্বাৰটো ইয়াৰ পিছত আপোনাৰ আছে ইউজাৰ ডিটেইলস আপোনাৰ যিখিনি কনজিউমাৰ নাম্বাৰটোৰ গতিখিনি ডিটেইলস আছে এই ডিটেইলসটো ইয়াতে লিখা আছে চাওক ইয়াতে তো মোৰ যেহেতু এই কনজিউমাৰ নাম্বাৰটো মোৰ নহয় মোৰ দেউতাৰ হয় তাৰ কাৰণে ইয়াতে মোৰ দেউতাৰ নাম লিখা আছে ইয়াতে কানেকশন টাইপ আছে ইয়াতে আছে পোষ্টপেড আছে যেহেতু আমি লাইনৰ বিলটো বহুতে এটো কথা নাজানে পোষ্টপেড প্ৰিপেড আমাৰ যেটো মোবাইলৰ পোষ্টপেড প্ৰিপেড ঠিক তেনেকৈ আমাৰ লাইনৰ বিলটো ইয়াতে পোষ্টপেড প্ৰিপেড থাকে আমি যেহেতু বিলটো আমি মান্থলি পে কৰো তাৰ কাৰণে আমাৰ এটো কানেকশন টাইপটো পোষ্টপেড হয় আৰু যি সকলে প্ৰিপেড কানেকশন আজিকালি নতুন কানেকশন আছে প্ৰিপেড কানেকশন হেটো লাইন মোবাইলৰ বিলৰ দৰে হেনেকে আমি তেও হেই কৰিব পাৰিম
ইয়াতে মই যেহেতু বৰ্তমান এই ভিডিওটো দেখাই আছো আমি কনজিউমাৰ নামৰ লগত মোবাইল নাম্বাৰ আধাৰ নাম্বাৰ আৰু ইমেইল আইডি কেনেকৈ আমি লিংক কৰিম সেই কথাকে আমি ইয়াতে দেখুৱাই দিম ইয়াৰ পিছত ইয়াতে লিখা আছে কনজিউমাৰ নেম ইয়াতে মোৰ দেউতাৰ নাম দিয়া আছে ইয়াৰ পিছত মই মোবাইল নাম্বাৰ লিংক কৰিম মোৰ ঘৰৰ আমাৰ মোবাইল নাম্বাৰটো মই দি দিম আপুনি আপোনাৰ ঘৰৰ মোবাইল নাম্বাৰটো ইয়াতে দি দিব আৰু এটা কথা মন দিব মোবাইল নাম্বাৰটো দিওতে আপুনি সাৱধান হ'ব যে যেটো মোবাইল নাম্বাৰ আপুনি ভৱিষ্যতলৈকে চলাব বা আধাৰ কাৰ্ডৰ লগত যেটো মোবাইল নাম্বাৰ লিংক আছে সেই মোবাইল নাম্বাৰটো ইয়াতে দিব কাৰণ আজিকালি কি হয় বহুত সিম চলাই এখন সিম দুদিন চলাই আকৌ 3 দিন পিছত পেলাই দিয়ে তো তেনেকুৱা মোবাইল নাম্বাৰ ইয়াতে নিদিব যেটো মোবাইল নাম্বাৰ আপুনি পাৰ্মানেন্ট চলাই সেই মোবাইল নাম্বাৰটো ইয়াতে এন্টাৰ কৰিব ইয়াৰ পিছত আপোনাৰ যেটো ইমেইল আইডি আছে বা আপোনাৰ দেউতাৰ যেটো ইমেইল আইডি সেই ইমেইল আইডিটো ইয়াতে বহাই দিব ইয়াৰ পিছত আপোনাৰ অকুপেশন আপোনাৰ যদি লাইনৰ বিলখন আপোনাৰ নামত আছে তেনেহলে আপোনাৰ অকুপেশনটো দিয়ক আৰু যদি আপোনাৰ দেউতাৰ নামত আছে তেনেহলে আপোনাৰ দেউতাৰ যেটো জীৱিকা অকুপেশন কি হয় হেতু ইয়াতে প্লিজ সিলেক্ট এন অপশন ইয়াতে অপশন ক্লিক কৰক ইয়াতে আছে গভৰ্নমেন্ট এমপ্লয়ি সেমি গভৰ্নমেন্ট এমপ্লয়ি পিএসইউ এমপ্লয়ি আদাৰ্স যদি আপোনাৰ দেউতা চাকৰি কৰে গভৰ্নমেন্ট চাকৰি কৰে তেনেহলে গভৰ্নমেন্ট এমপ্লয়ি দিয়ক যদি সৰুৰা চাকৰি কৰে তেনেহলে সেমি গভৰ্নমেন্ট এমপ্লয়ি দিয়ক যদি আন কোনোবা এমপ্লয়ি হয় তেনেকে ইয়াতে পিএসইউ দিয়ক যদি আদাৰ্স হয় ইয়াতে আদাৰ্স দিয়ক মই ইয়াতে আদাৰ্স দিলছো দিয়াৰ পিছত ইয়াতে আছে এন্টাৰ আধাৰ নাম্বাৰ মোৰ যেটো দেউতাৰ আধাৰ নাম্বাৰ সেই আধাৰ নাম্বাৰটো মই ইয়াতে এন্টাৰ কৰিম ইয়াৰ পিছত মই এখিনি ভালকে অকমান পঢ়ি লম কিবা নেকি ভুল হৈছে আপুনি এবাৰ চাই লওক ইয়াৰ পিছত মই ইয়াতে সাবমিটত ক্লিক কৰিম সাবমিটত ক্লিক কৰাৰ লগে লগে কিছু সময় এনেকৈ ওয়েট কৰাৰ পিছত আপুনি যেটো মোবাইল নাম্বাৰ ইয়াতে দিছিলে সেই মোবাইল নাম্বাৰলৈ এটা ওটিপি গৈছে আপুনি আপোনাৰ মোবাইলত চেক কৰক সেই ওটিপিটো ইয়াতে আকৌ এন্টাৰ কৰক তো মোৰ মোবাইল নাম্বাৰলৈকে এটা ওটিপি আহিছে আৰু সেই ওটিপিটো মই ইয়াতে বহাই দিম ইয়াৰ পিছত মই ভেৰিফাইড ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে কনজিউমাৰ মোবাইল নাম্বাৰ আপডেট সাকসেসফুলি আপডেটেড মোৰ মোবাইল নাম্বাৰটো আপডেট হৈ গল ইয়াৰ পিছত মই ইয়াতে ওকে কৰিম ওকে কৰাৰ পিছত মোৰ যিখিনি যাৱতীয় কাম সেই যাৱতীয় কামখিনি মোৰ হৈ গল তো এআই আছিল অতি সহজ আপোনাৰ মোবাইল নাম্বাৰটো আপোনাৰ কনজিউমাৰ নাম্বাৰৰ লগত কেনেকৈ লিংক কৰিব আধাৰ নাম্বাৰটো কেনেকৈ লিংক কৰিব অতি সহজ প্ৰক্ৰিয়া যদি এই ভিডিওটি ভাল লাগে তেনেহলে আমাৰ এই চেনেলটি সাবস্ক্ৰাইব কৰক আৰু যদি ভিডিওটি কিবা বুজি নাপায় তেনেহলে মোৰ এই ভিডিওটি ডেসক্ৰিপচনত মোৰ WhatsApp নম্বৰ দিম সেই WhatsApp নম্বৰত আপুনি মোক ডাইৰেক্ট কোৱেশ্চন সুধিব পাৰে লগতে বন্ধুসকল আপুনি যদি এজন CSC ভিএলএ হ'ব খুজে তেন্তে মোক তলফালে দিয়া কমেন্ট বক্সত কমেন্ট কৰি জনাব কাৰণ মই CSC ভিএলএ হয় আৰু CSCৰ ভিএলএৰ ওপৰত আমাৰ অসমীয়াত খুব ভিডিও কম থাকে তো যদি আপুনি CSCৰ বিষয়ে অধিক জানিব খুজে তেনেহলে মোৰ লগত ডাইৰেক্ট কন্টাক্ট কৰিব পাৰে আৰু যদি আপুনি CSC ভিএলএ হয় আৰু যদি বহুত স্কিম CSCৰ বহুত স্কিম আছে সেই স্কিম বিষয়ে যদি আপুনি ভালকে নাজানে আৰু অসমীয়াত ভিডিও খুব নাই তো যদি আপুনি বিচাৰে মই অসমীয়াত ভিডিও বনাব লাগে তেনেহলে মোক কমেন্ট কৰি জনাব কাৰণ আপোনালোকে যি কমেন্ট দিয়ে সেই কমেন্ট বিলাক আমি পঢ়ি চাই খুব উৎসাহ পাওঁ লগতে মোৰ চেনেল দেখ অতি কম সময়ৰ ভিতৰতে যি আপোনালোকে ইমান মৰম চেনেহ দিলে বহুত ধন্যবাদ লগতে এই ভিডিওটি ইমান শেয়াৰ কৰক কাৰণ আমাৰ অসমৰ মানুহে এতিয়ালৈকে এই যে মোবাইল নাম্বাৰ আপডেশন আধাৰ নাম্বাৰ আপডেশন কৰিব লাগে এতিয়াও বহুতে জনা হোৱা নাই তো আপোনালোকে যিসকলে চাইছে আপোনালোকৰ দায়িত্ব যে এই ভিডিওটি আপোনালোকৰ ফ্ৰেন্ডছ আপোনালোকৰ মামা আপোনালোকৰ খুৰা আপোনালোকৰ নেইবাৰ আপোনালোকৰ গাঁৱৰ আন ব্যক্তি যিসকল আপোনালোকৰ দূৰৱৰ্তীয় কলেজৰ ফ্ৰেন্ড হওক স্কুলৰ ফ্ৰেন্ড হওক যদি আপোনালোকৰ এই সকলোবোৰৰ মাজত এই ভিডিওটি হোৱাটছআপত শ্বেয়াৰ কৰক কাৰণ আজিকালি হোৱাটছআপৰ জৰিয়তে আমি এটা বাৰ্তা সহজে আন এজনলৈ পঠাই দিব পাৰো আৰু ইয়াতে আপোনাৰ শেয়াৰ কৰিলে যদি কোনো এটকা পইচা খৰচ নহয় কাৰণ আৰু শেয়াৰ কৰিলে আপুনি যিজনক শেয়াৰ কৰিব তেওঁৰো লাভ হ'ব কাৰণ এটা নতুন কথা জানিব তো আশা কৰো এই ভিডিওটি শেয়াৰ কৰিব লগতে চেনেলটি সাবস্ক্ৰাইব কৰিব বহুত ধন্যবাদ